আজি মই তোমালোকক এই পাঠটোত তৃতীয়মান শ্ৰেণীৰ শিৱসাগৰ চাওঁহা পাঠটো পঢ়াম। গতিকে তোমালোকে পাঠটো চাই যোৱা। পাঠ হৈছে 12। আমি কাষতে মই শিৱসাগৰ অসমৰ মেপখনত শিৱসাগৰখন দেখুৱাই থৈছোঁ কাৰচিন দি, গতিকে তোমালোকে চাই লোৱা। আৰু এতিয়া আমি পাঠটো আৰম্ভ কৰোঁ। অনিল আৰু শান্তনা মাক দেউতাকৰ লগত শিৱসাগৰ চাবলৈ যাব। দুয়োৰে কিমান যে ফূৰ্তি! চাৰিদিনমানৰ আগৰে পৰা দুয়ো নিজৰ বস্তু বাহিনী যোগাৰ কৰিলে। নিৰ্দিষ্ট দিনত চৰকাৰী বাছেৰে শিৱসাগৰ অভিমুখে তেওঁলোকৰ যাত্ৰা আৰম্ভ হ'ল। উৰে বাটটো তেওঁলোকে প্ৰাকৃতিক দৃশ্য উপভোগ কৰি গৈ থাকিল। সন্ধিয়াৰ আগে আগে তেওঁলোক শিৱসাগৰ পালেগৈ। মাহীয়েকৰ পুতেক দীপক আৰু জেক জাহ্নৱী বাছ আস্থানত ৰৈ আছিল। অনিলহঁত আহি পোৱাৰ পিছত আটাই ৰিক্সালৈ ঘৰলৈ গ'ল। পাছদিনা পুৱাই শান্তনাহঁতে মহাকৰৰ সৈতে ঘৰৰ পৰা ওলাল। লগত একোখনকৈ টোকা বহি ল'লে। তেওঁলোকে শিৱসাগৰৰ পুৰণিকলীয়া কীৰ্তিচিহ্নবোৰ চাব, সেইবোৰৰ বিষয়ে টোকা বহীত লিখি ল'ব, কাৰণ এই বিষয়ে বিদ্যালয়ৰ শিক্ষকক ক'ব লাগিব। মহাকে তেওঁলোকক পুৰণি কীৰ্তিচিহ্ন থকা ঠাইবোৰলৈ লৈ গ'ল। বিশাল শিৱসাগৰ পুখুৰীটো দেখি দুয়ো আনন্দিত হ'ল। মহাকে ক'লে, এই পুখুৰীটো স্বৰ্গদেউ শিৱসিংহৰ দিনত খন্দোৱা হৈছিল। তেওঁলোকে পুখুৰীটোৰ পাৰত থকা শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল চালে। তাৰ পাছত জয়সাগৰ পুখুৰী আৰু জয়দৌল চাবলৈ গ'ল। তেওঁলোকে তলাতল ঘৰ আৰু ৰংঘৰো তন্নতন্নকৈ চালে। তলাতল ঘৰৰ কাৰুকাৰ্য দেখি অনিলহঁত অভিভূত হ'ল। আহোম স্বৰ্গদেউসকলে ৰংঘৰত বহি পৰিষদৰ সৈতে খেল ধেমালি উপভোগ কৰিছিল। আহোম ৰাজপৰিয়ালৰ মৈদাম থকা চৰাইদেউলৈকেও তেওঁলোক গ'ল। তাতে তেওঁলোকে মৈদাম চালে। মৈদাম হ'ল আহোম প্ৰথমতে মৃতকক সমাধিষ্ট কৰা ঠাই। উভতি অহাৰ আগদিনা তেওঁলোকে আজান পীৰৰ দৰগাহ চালে। এই দৰগাহ দিখৌ নৈৰ দাঁতিৰ সৰাগুৰি চাপৰিত। সময় উলিয়াই কাৰেংঘৰো চালে। পুৰণিকলীয়া কীৰ্তিচিহ্নবোৰ চাই তেওঁলোকে মনত বৰ ৰং পালে। শিৱসাগৰত থকা দিনকেইটা কেনেকৈ পাৰ হ'ল তেওঁলোকে গমেই নাপালে। বাছেৰে উভতি আহি থাকোঁতে দীপক আৰু জাহ্নৱীৰ কথা শান্তনাহঁতৰ মনলৈ বাৰে বাৰে আহি থাকিল। কাজিৰঙাত থকা এটা খৰ্গৰ গড় চাবলৈ অনিল আৰু শান্তনাৰ বৰ হেঁপাহ আছিল, কিন্তু সময়ৰ নাটনিৰ বাবে চোৱা নহ'ল। আমি এই গোটেই পাঠটোত এটা কথা বুজি পালোঁ। অনিল আৰু শান্তনা নামৰ দুটা ল'ৰা ছোৱালী মাক দেউতাকৰ লগত শিৱসাগৰ চাবলৈ গৈছে। তাত তেওঁলোকৰ মাহীয়েক আছে আৰু তেওঁলোক যোৱাৰ পাছত তেওঁলোকক নিবলৈ মাহীয়েকৰ পুতেক আৰু জীয়েক আহিছিল। মাহীয়েকৰ পুতেকৰ নাম আছিল দীপক আৰু জীয়েকৰ নাম জাহ্নৱী। আৰু তেওঁলোকে শিৱসাগৰৰ পুৰণি কীৰ্তিচিহ্নবোৰ চাইছিল। তেওঁলোকক মহাকে লৈ গৈছিল আৰু তেওঁলোকে সেইবোৰ চাই আনন্দিত হৈছিল। আৰু উভতি অহাৰ আগদিনা তেওঁলোকে দীঘৈ নৈ দাঁতিৰ সৰাগুৰি চাপৰিত থকা আজান পীৰৰ দৰগাহো চাইছিল। আৰু তেওঁলোকৰ যিদিনাখন ঘৰলৈ আহিছিল, তেওঁলোকে কাজিৰঙাত থকা এটা খৰ্গৰ গড় চাবলৈ বৰ হেঁপাহ কৰিছিল, কিন্তু সময়ৰ নাটনিৰ কাৰণে তেওঁলোকে গড় চাব নোৱাৰিছিল। এই পাঠটোৰ পৰা আমি পুৰণি কীৰ্তিচিহ্নবোৰৰ বিষয়ে জানিব পাৰিছোঁ। গতিকে আমাৰ কৰ্তব্য হ'ল ৰাজ্যৰ পুৰণি কীৰ্তিচিহ্নসমূহ আমাৰ জাতীয় সম্পদ, এই সম্পদসমূহক আমি সংৰক্ষণ কৰি ৰাখিব লাগে, ইয়াৰ চৌপাশ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব লাগে, ইয়াৰ দেৱালত কোনো ধৰণৰ বেয়া কথা লিখি সৌন্দৰ্য হানি কৰিব নালাগে। আমাৰ এই কীৰ্তিচিহ্নসমূহক লৈ আমি গৌৰৱ অনুভৱ কৰোঁ। এতিয়া আমি পাঠটোৰ প্ৰশ্নবোৰ কৰোঁ আহা।
অনিল আৰু শান্তনা মাক দেউতাকৰ লগত কলৈ গৈছিল? উত্তৰ, অনিল আৰু শান্তনা মাক দেউতাকৰ লগত শিৱসাগৰ চাবলৈ গৈছিল। ক নম্বৰ প্ৰশ্ন, শিৱসাগৰ পুখুৰীটো কাৰ দিনত খন্দোৱা হৈছিল? উত্তৰ, শিৱসাগৰ পুখুৰীটো স্বৰ্গদেউ শিৱসিংহৰ দিনত খন্দোৱা হৈছিল। কি দেখি অনিলহঁত অভিভূত হ'ল? তলাতল ঘৰৰ কাৰুকাৰ্য দেখি অনিলহঁত অভিভূত হ'ল। ঘ, আজান পীৰৰ দৰগাহ ক'ত আছে? উত্তৰ, আজান পীৰৰ দৰগাহ দিখৌ নৈ দাঁতিৰ সৰাগুৰি চাপৰিত আছে। ঙ হৈছে মৈদাম কি? মৈদাম হ'ল আহোম প্ৰথমতে মৃতকক সমাধিষ্ঠ কৰা ঠাই। প্ৰথম ছ প্ৰশ্ন, উভতি আহোঁতে তেওঁলোকে কি চাবলৈ মন কৰিছিল? উভতি আহোঁতে তেওঁলোকে কাজিৰঙাত থকা এটা খৰ্গৰ গড় চাবলৈ মন কৰিছিল। দুই নম্বৰ প্ৰশ্ন, ক, অনিলহঁতক নিবলৈ বাছ আস্থানত কোন কোন ৰৈ আছিল? উত্তৰ, অনিলহঁতক নিবলৈ বাছ আস্থানত মাহেকৰ পুতেক দীপক আৰু জীয়েক জাহ্নৱী ৰৈ আছিল। খ নম্বৰ প্ৰশ্ন, অনিলহঁতে লগত টোকা বহী নিয়াৰ কাৰণ কি? উত্তৰ, অনিলহঁতে লগত টোকা বহী নিয়াৰ কাৰণ হ'ল সিহঁতে শিৱসাগৰৰ কীৰ্তিচিহ্নবোৰ চাব আৰু সেইবোৰৰ বিষয়ে টোকা বহীত লিখি ল'ব, কাৰণ সেইবোৰ বিদ্যালয় শিক্ষকক ক'ব লাগিব। গ, শিৱসাগৰত থকা কীৰ্তিচিহ্নসমূহ কি কি? উত্তৰ, শিৱসাগৰত থকা কীৰ্তিচিহ্নসমূহ হ'ল শিৱসাগৰ পুখুৰী, শিৱদৌল, বিষ্ণুদৌল, দেৱীদৌল, ৰংঘৰ, তলাতল ঘৰ, মৈদাম, আজান পীৰৰ দৰগাহ, কাৰেংঘৰ আদি। এতিয়া তিনি নম্বৰ প্ৰশ্নটো হৈছে, চৰাইটোৱে শব্দটো আছেৰে অৰ্থ কাষলৈ নিছে, তোমালোকেও তেনেদৰে নিয়া শব্দ অৰ্থ। প্ৰশ্নটো তোমালোকে কিতাপত চাবা, কাৰণ ইয়াত চৰাইটো আঁকিব পৰা যোৱা নাই, গতিকে চৰাইটো কোনটো হ'ব চাই ল'বা। স্ফূৰ্তি, তাত দিয়া আছে ইফালে, কোনো লোকৰ নাম বা কোনো কাৰ্য কথা চিৰকাললৈ উজ্বলাই ৰাখিবলৈ নিৰ্মিত চিহ্ন। এইফালে দিয়া আছে বাছ আস্থান, কীৰ্তিচিহ্ন, তন্ন তন্ন, অভিভূত, মৈদাম, আৰু সিফালে ঠিক সেইদৰে বিহল, তৎ হেৰুৱা, মৃতকক সমাধিষ্ঠ কৰা ঠাই বা চকুৱা ঠাই, সূক্ষ্মভাৱে বিচাৰ কৰা, চালি জাৰি চোৱা আৰু আনন্দ। মৈদামটো ইয়াত মিলাই থৈছে চৰাই, মই যিটো ক'লোঁ মৈদামটো মৃতকক সমাধিষ্ঠ কৰা ঠাই বুলি মিলাই থৈছে। এতিয়া আমি প্ৰশ্ন উত্তৰখিনি উলিয়াব লাগিব। তোমালোকে আস্থানীও মিলাব পাৰা আৰু চিধা চিধিকৈ লিখিব পাৰা, শব্দ এফালে অৰ্থ এফালে। স্ফূৰ্তি মানে হৈছে আনন্দ, বাছ আস্থান মানে বাছ ৰখোৱা ঠাই, কীৰ্তিচিহ্ন মানে হৈছে কোনো লোকৰ নাম বা কোনো কাৰ্যকথা চিৰকাললৈ উজ্বলাই ৰাখিবলৈ নিৰ্মিত চিহ্ন। তন্ন তন্ন মানে হৈছে সূক্ষ্মভাৱে বিচাৰ কৰা, চালি জাৰি চোৱা। অভিভূত মানে বিহলত, তত হেৰুৱা। মৈদাম মানে হৈছে মৃতকক সমাধিষ্ঠ কৰা ঠাই। গতিকে এনেকৈ মিলাই ল'বা গোটেইখিনি তোমালোকে। তাৰপিছত এতিয়া আমি আগুৱাই যাওঁ। খ হৈছে ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ, যুক্তাক্ষৰ ভাঙি পঢ়োঁ আৰু লিখোঁ আহা। আমি ইয়াত শব্দবোৰৰ লগত যি যুক্তাক্ষৰ আছে আমি পঢ়িব লাগিব আৰু আমাৰ নিজৰ বহীত লিখিব লাগিব। প্ৰথমটো চোৱা, খৰ্গ, দেউৰ লগত কি যোগ হৈছে? গ। আৰু বাকীকেইটা তোমালোকে নিজে কৰিব লাগিব। এতিয়া চোৱা, যুক্তাক্ষৰ গঠন কৰোঁ আহা বুলি দিয়া আছে। দেউৰ যোগ গ কি হ'ব? এইটো যুক্তাক্ষৰ লিখিব লাগিব। ক যোগ স কি হ'ব? ন যোগ ত যোগ অ কি হ'ব? আমি তেনেকৈ লিখিব লাগিব। ইয়াত যিহেতু দিয়া হৈছে গতিকে মই এইকেইটা নকওঁ। এতিয়া নেক্সট প্ৰশ্নটো চোৱা। প্ৰশ্ন, উদাহৰণত দেখুওৱাৰ দৰে তলৰ বাক্যবোৰ ৰ ৰে পৰা ত ৰে পূৰ কৰা। উদাহৰণ এটা দিয়া আছে, মানে এটা কৰি দিয়া হৈ আছে, শান্তনা অনিল দেচ ভনীয়েক, শান্তনা অনিলৰ ভনীয়েক হ'ব। ঠিক সেইদৰে অনিলহঁত বাছে দেচ শিৱসাগৰলৈ গৈছিল। ইয়াত দেচ জেগাত কি হ'ব? ৰ হ'বনে ৰে হ'বনে পৰা হ'বনে ত হ'ব? অনিলহঁত বাছেৰে শিৱসাগৰলৈ গৈছিল। এতিয়া কটো আছে, আমি কটো কৰিলোঁ, সিহঁত খটো চোৱা, সিহঁত শিৱসাগৰৰ দেশ আজি আহি পালেহি, সিহঁত শিৱসাগৰৰ পৰা আজি আহি পালেহি, শিৱসাগৰ দেশত ৰংঘৰ আছে, শিৱসাগৰত ৰংঘৰ আছে, ইয়াত ত যোগ হ'ল। এতিয়া এইটো প্ৰশ্নত কৈছে, কবিতা কেইফাকি পঢ়া, যুক্তাক্ষৰ থকা শব্দকেইটাৰ যুক্তাক্ষৰটো উদাহৰণত দেখুওৱাৰ দৰে ভাঙি লিখা।
প্ৰথমটো দিয়া হৈ থাকিব আৰু বাকী দুটা দিয়া হৈ নাথাকে। মই ইয়াত যিহেতু আগতে কৰি দিলোঁ গতিকে ইয়াত দেখুৱাই আছে। কবিতাটো হৈছে, ৰিক্সাত উঠি শান্তনা কাজিৰঙালৈ যায়, এশিঙীয়া গঁড়ৰ খৰ্গ দেখি ডিঙি মেলি চায়। আগৰ যিটো আমি পাঠ পঢ়িলোঁ সেইটোত শান্তনাহঁত মাহীয়েকৰ ঘৰলৈ গৈছিল শিৱসাগৰ আৰু শিৱসাগৰৰ কীৰ্তিচিহ্নবোৰ চাইছিল। গতিকে এইখিনিত আকৌ এইটো কবিতা দিছে, ৰিক্সাত উঠি শান্তনা কাজিৰঙালৈ যায়, এশিঙীয়া গঁড়ৰ খৰ্গ দেখি ডিঙি মেলি চায়। এইটো কবিতা, গতিকে এই কবিতাটোত কৈছে তেওঁলোক কাজিৰঙা গৈছে আৰু কাজিৰঙাত তেওঁলোকে গঁড় দেখা পাইছে আৰু সেই গঁড়টো ডিঙি মেলি চাইছে। এতিয়া ইয়াত যিকেইটা খালী ঠাই দিয়া আছে সেইকেইটাত যুক্তাক্ষৰখিনি বঢ়াব লাগিব। প্ৰথমটো যিহেতু ৰিক্সাটো দিয়া হৈ আছে আৰু কৰা হৈ আছে, বাকীকেইটা দিয়া নাই, গতিকে বাকীকেইটা আমি এতিয়া কৰিব লাগিব। এতিয়া পিছতো দিছে, আহ্নিক গতিৰ ফলত হয় দিন ৰাতি, অপৰাহ্নই পাছবেলা বেলি দিয়ে ভাতি। ইয়াতো তেনেকৈ খালী ঠাইকেইটাত আমি যুক্তাক্ষৰ থকা শব্দকেইটা লিখিব লাগিব আৰু যুক্তাক্ষৰ ভাঙি দিব লাগিব। ইয়াত যুক্তাক্ষৰ থকা শব্দটো কি হৈছে, আহ্নিক। আহ্নিকটো আমি লিখি ল'লোঁ। তাৰপিছত এইটো হয়নে শুন হয় সযোগ দন্তন। তাৰপাছত হয় দিন ৰাতিত নাই, অপৰাহ্নই পাছবেলা, অপৰাহ্নটো হৈছে যুক্তাক্ষৰ শব্দ, গতিকে ইয়াত হয়নে শুন আছে, ইয়াত সযোগ মধন্য ন লিখিব লাগিব। তাৰ পিছৰ প্ৰশ্নকেইটা হৈছে উত্তৰ দিয়া, শান্তনাহঁত কাজিৰঙালৈ কিহেৰে গৈছিল। যিহেতু কবিতাটো আছে ৰিক্সাত উঠি শান্তনা কাজিৰঙালৈ যায়, গতিকে আমি কি লিখিব লাগিব, শান্তনাহঁত কাজিৰঙালৈ ৰিক্সাৰে গৈছিল। তাৰপাছত খটো কৈছে, এশিঙীয়া গঁড় ক'ত পোৱা যায়। আমি এশিঙীয়া গঁড়ৰ খৰ্গ দেখি ডিঙি মেলি চাই ক'লৈ গৈছিল, কাজিৰঙালৈ, গতিকে এশিঙীয়া গঁড় কাজিৰঙাত পোৱা যায়। গ শান্তনাই ডিঙি মেলি কি চাইছিল, শান্তনাই ডিঙি মেলি এশিঙীয়া গঁড়ৰ খৰ্গ চাইছিল। ঘ প্ৰশ্ন হৈছে, দিন ৰাতি কিহৰ ফলত হয়। দিন ৰাতি আহ্নিক গতিৰ ফলত হয়। পাছবেলাক কি বুলি কয়, পাছবেলাক অপৰাহ্ন বুলি কয়। আমি এইখিনি প্ৰশ্ন উত্তৰ পালোঁ। এতিয়া ইয়াৰ পিছৰ যিখিনি প্ৰশ্ন আছে, দলত আলোচনা কৰি লিখা এনেকুৱা যিকেইটা প্ৰশ্ন আছে, সেইকেইটা তোমালোকে ছাৰ বাইদেউৰ সহায়ত কৰি ল'বা আৰু পৰাপক্ষত নিজে কৰিবা আৰু ছাৰ বাইদেউক কি কি কৰিছা দেখুৱাবা। ঠিক আছে, আজিলৈ ধন্যবাদ।